ছাত্ৰ ছাত্ৰীসকল, আজি মই তোমালোকৰ বাবে লৈ আহিছোঁ ভাষা জ্ঞানৰ বাবে যি বৰ্ণমালাৰ প্ৰয়োজন হয় সেই বৰ্ণমালাৰ স্বৰবৰ্ণ তোমালোকক মই আজি ক'ম আৰু তাৰ লগতে বৰ্ণমালাৰ দ্বাৰা আমি সৰু সৰু কবিতা আমি শিকিম। অমিতা অমিতা আনিবা কাটিবা খাম, পকা পকা অমিতা বৰ মিঠা পাম। আম আমবোৰ পকা পকা তললৈ সৰে, তাকে দেখি মইনাৰ জিভা পানী পৰে। হৰ্ষই ইটা ইটা আছে শাৰী শাৰী, তাৰে ল'ম ঘৰ সাজি। দীৰ্ঘই ঈগল ঈগল চৰাই মৰাশ খায়, বহু ওপৰলৈ উৰি উৰি যায়। হৰ্ষৌ উট উট এবিধ জন্তু, গৰমলৈ ভয় নকৰে কিন্তু। দীৰ্ঘৌ ঊণ ভেৰাই দিয়ে ঊণ, চুৱেটাৰ পিন্ধিলে লাগে উম। ঋষি ঋষিজনৰ বগা দাঢ়ি, ভকতে দিয়ে ধাৰি পাৰি। এছাৰি এছাৰি হাতত দেখিলে ভাই বৰ ভয় লাগে পাই। ঐৰাবত ঐৰাবতৰ জাক জাক, পিঠিত উঠি থাক থাক। ওলকবি ওলকবি খাবলৈ ভাল, বুঢ়া হলে ধৰে জাল। ঔটেঙা ঔ গছত ঔটেঙা, ডাল ভৰি ভৰি লাগে, ঘৰৰ মুধত ঘৰ চিৰিকাই কল কলাই থাকে।